हेलो ভিউৱাৰ্ছ সকলোকে নমস্কাৰ জনাই পুনৰ মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি বনাব লৈছো চিকেন বনাব লৈছো ওলকবি আৰু আলু দি। আহকচোন বাৰু কেনেকৈ বনাও তাকে চাওঁ। প্ৰথমতে মই এনেদৰে চিকেনবোৰ ধুই লৈছো। ইয়াৰ লগতে ওলকবি আলু এনেদৰে ভালকৈ ধুই লৈছো। আপোনালোকে ভিডিওটো শেষলৈকে চাই যাব। বহুতে হয়তো ওলকবিৰ লগত এনেকৈ চিকেন বনাই খোৱা নাই, কিন্তু আজি ভিডিওটো চাই আপোনালোকে এবাৰ খাই চাবচোন। খাবলৈ বহুতেই টেষ্টি হয়। যিসকলে ওলকবি খাই বেয়া পায় তেওঁলোকে ট্ৰাই কৰি চাব, খাবলৈ বহুতেই বেছি ভাল হয়। কিন্তু ওলকবিটো মই প্ৰথমে ৰুকি লৈ বনাব, পিহনাত ৰুকি লৈ খাবলৈ বহুতেই ভাল হয়। ধুনীয়াকৈ সিজি যায়। ডখৰ কৰি দিলে কি হয়, কঠুৱা নিচিনা হয়, সিজিবলৈ বহুত সময় লাগি যায়। কিন্তু পিচি যদি লয় ধুনীয়াকৈ সিজি যায়, খাবলৈও ভাল হয়। ধুনীয়া একদম ডাঠ গ্ৰেভি টাইপত হৈ যায়। আপোনালোকে ভিডিওটো শেষলৈকে চাই যাওক, সকলোবোৰ জানিবই। এয়া চাওকচোন, মই এনেদৰে পিহনাখনত পিহি লৈছোঁ। যিসকলে ওলকবি দি খাই পোৱা নাই তেওঁলোকে এবাৰ ট্ৰাই কৰি চাব, খাবলৈ বহুতেই ভাল পাব। এয়া কেৰাহী পাতি দিছোঁ, তাত তেল গৰম হ'ল। ইয়াৰ লগতে পিঁয়াজ দিয়ে দিছোঁ। ইয়াৰ লগত দিছোঁ তেজপাত, আদা দিছোঁ। মই ৰচুন দিয়া নাই, কিন্তু অকল আদাহে দিছোঁ। গোটা গৰম মছলা, মাছ মাংস হ'লে মই গোটা গৰম মছলাটো দিওঁৱেই, থাকেই মোৰ ওচৰত প্ৰায়। মাংস বুলি ক'লে অলপ মছলা হ'লে ভাল লাগে, নহয়নে? ইয়াৰ লগতে দিছোঁ জলকীয়া, অকণমান জ্বলা কৰি খালে ভাল লাগে। এয়া দিছোঁ চিকেনবোৰ। মই সকলোবোৰ মছলা এড কৰিয়ে ৰাখিছিলোঁ। জিৰা, ধনিয়া, মিট মছলা, গৰম মছলা, ৰেড চিলি আৰু কাশ্মীৰী মিৰ্চ সকলোবোৰ দি মঠি থৈছিলোঁ। এতিয়া ভালদৰে ধুনীয়াকৈ ভাজি ল'ম। মাংসৰ পৰা যিটো পানী ওলায় সেই পানীটো একেবাৰে নোহোৱা হৈ যোৱালৈকে ভাজিয়ে থাকিম। ইয়াৰ লগতে বিলাহী দি দিছোঁ। বিলাহী দিও অলপ সময় ভাজিম। এতিয়া লগতে দিছোঁ ওলকবি আৰু আলু, যি মই ৰুকনিত দি লৈছিলোঁ, পিহি লৈছিলোঁ, তাকে দিছোঁ। এনেদৰে পিহি ল'লে বেছি সময় নালাগে হ'বলৈ। ধুনীয়াকৈ মানে এনে তেলতে ধুনীয়াকৈ এনেকৈ সামৰি ল'ব পাৰি। এয়া চাওকচোন বাৰু, ধুনীয়া হৈয়ে গৈছে। মানে খুব ধুনীয়া এটা গ্ৰেভি হয়। সদায়নো একেটা ষ্টাইলতে কিমাননো খাই থাকিম, নহয়নে? মাংস আৰু আলু। আজি ভাবিলোঁ ওলকবি দি এনেকৈ বনাই চাওঁচোন। ল'ৰাই খাবলৈ বেয়া পায়। ওলকবিটো যে পিচি দিছোঁ এনেকৈ, ওলকবিয়ে দিছোঁ নে কিয়ে একো গমেই নাপায়। ধুনীয়াকৈ সিজি যাব, একেবাৰে ডাঠ ধুনীয়া হৈ যাব। ওলকবিয়ে খাইছে নে আলুৱে খাইছে একো গম নাপায়। এতিয়া চাওকচোন বাৰু, হৈয়ে গৈছে। এতিয়া ঢাকন দি অলপ সময় উতলিবলৈ দিম, তাৰপিছত হৈয়ে যাব। এয়া হৈয়ে গৈছে। এয়া সম্পূৰ্ণ ৰেডি হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব। এবাৰ বনাই টেষ্ট কৰি চাব। মোৰ ভিডিঅ'টো ইমানলৈকে আছিল। আজিলৈ আহিছোঁ, বাই।